আন্তঃৰাষ্ট্ৰীয় বজাৰত অসমৰ আনাৰস সুস্বাদু আনাৰসে দখল কৰিছে ডুবাইৰ বজাৰ। অসমৰ পৰা ডুবাইলৈ ৰপ্তানি হৈছে কাছাৰৰ আনাৰস। কাছাৰৰ মার্কুলিন এলেকাৰ আনাৰস এতিয়া ডুবাইত উপলব্ধ, কিন্তু উৎপাদন কৰা কৃষকে নাজানে উৎপাদিত আনাৰস কলৈ যায়। কাছাৰৰ মার্কুলিন তথা আখে পাখে থকা গাঁওসমূহত জনজাতীয় লোকসকলৰ জীৱন জীৱিকাৰ একমাত্ৰ মাধ্যম হৈছে কৃষি, আৰু কৃষিকৰ্মৰ ভিতৰত মূল হৈছে আনাৰস উৎপাদন। বিভিন্ন প্ৰান্তত ৰপ্তানি হৈ আহিছে মিঠা আনাৰসৰ ৰজা হিচাপে পৰিগণিত মার্কুলিনৰ আনাৰস। মার্কুলিন এলেকাৰ সুস্বাদু আনাৰস দেশ বিদেশতো যথেষ্ট সমাদৃত। সম্প্ৰতি ডুবাইৰ বজাৰতো উপলব্ধ হৈছে মার্কুলিনত উৎপাদিত আনাৰস। কেন্দ্ৰীয় উদ্যোগ আৰু বাণিজ্যিক মন্ত্ৰী পীযুষ গোয়েলে ডুবাইৰ বজাৰৰ চিত্ৰ প্ৰকাশ কৰিলে সামাজিক মাধ্যমত। কিন্তু আনাৰস উৎপাদন কৰা কৃষকসকলে নাজানে ক'ত যায় তেওঁলোকৰ দ্বাৰা উৎপাদিত আনাৰসসমূহ। কৃষকে নাপায় আনাৰসৰ উচিত মূল্য। মধ্যভোগী একাংশই কৃষকৰ পৰা কম দামত ক্ৰয় কৰি বিদেশত নিজৰ লাভৰ বাবে বিক্ৰী কৰে উৎপাদিত আনাৰসসমূহ। মার্কুলিন এরিয়াত যিমান উপজাতি মানুহ জীয়াই আছে, সি এটা মাত্রই ভরসা আছে যে আনাৰস খেতিয়ক। যোৱা বছৰ যিটো মই হিচাপ লৈছিলোঁ, এই হিচাপত আচলতে পুরা ফুল ফিগারটা দিব পারা নাই। সি কলে যে মানে তাতে এটা আনাৰসৰ এটা খেতিয়কৰ এটা এসোসিয়েশন আছে, তাৰ লগত মই যে মাত মাতিছিলোঁ। এই ক্ষেত্ৰত কৃষকসকলৰ উৎপাদিত সামগ্ৰীৰ ওপৰত উপযুক্ত দাম চৰকাৰে নিৰ্ধাৰণ কৰিলে নিশ্চয়কৈ লাভান্বিত হ'ব কৃষকসকল। ভিডিঅ' জাৰ্নেলিষ্ট বিমানৰ সৈতে বৰাকৰ পৰা মিষ্টু দত্তৰ ৰিপৰ্ট, এনকে টিভি।